সর্বানন্দ সোণোৱাল অসম ৰাজ্যিক বিজেপিৰ সভাপতি হোৱাৰ পাছৰে পৰা বহু বিশিষ্ট ব্যক্তিয়ে গেৰুৱা দলটোত যোগদান কৰিছে। ইয়াৰ শেহতীয়া উদাহৰণ হ'ল অসমৰ জনপ্ৰিয় গায়ক, অসমীয়া আধুনিক গীতক অন্য এক মাত্ৰা দিয়া কণ্ঠশিল্পী জিতুল সোণোৱাল। আজি বিজেপি দলৰ ৰাজ্যিক মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এক অনুষ্ঠানত বিশিষ্ট গায়কজনে দলটোত যোগদান কৰে। ৰাজ্যিক সভাপতি সর্বানন্দ সোণোৱালে জনপ্ৰিয় গায়কজনক দললৈ আদৰণি জনায়। দলটোত যোগদান কৰি শিল্পীজনে এটি গানো গায়। মেঘে গির গির পরে আহ হির হির মেঘে পরে, মেঘে গির গির পরে আহ হির হির মেঘে পরে। মেঘ নামি আইছে, আমি মাটি খাৰুৱা কৰিব লাগিব। ধন্যবাদ সকলোকে, ধন্যবাদ। গেৰুৱা দলটোত যোগদান সম্পৰ্কে জনপ্ৰিয় গায়কজনে চেণ্টিনেল নিউজক কয়, ভাৰতীয় জনতা পাৰ্টিৰ কাৰণে আজি, বিশেষকৈ অসম শাখাৰ কাৰণে আজি এটা বিশেষভাৱে উল্লেখযোগ্য দিন, কাৰণ অসমৰ এজন বিখ্যাত গায়ক, অসমীয়া আধুনিক গীতৰ এটা নতুন ধাৰা প্ৰৱৰ্তন কৰা জিতুল সোণোৱালদেৱে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে। আমি তেখেতৰ লগত কথা পাতিম। সোণোৱালদেৱ, আপুনি ভাৰতীয় জনতা পাৰ্টিত আজি কিয় যোগদান কৰিলে? আচলতে এই দলটোৰ প্ৰতি মোৰ আগৰ পৰা অনুগত্য আছিলে, সেইটো আজিৰ নহয়, সেইটো বাজপেয়ী ডাঙৰীয়াৰ দিনৰ পৰা বা আদৱানীজীৰ দিনৰ পৰা আছিলে। গতিকে আজি মই ভিতৰত দলটোৰ ভিতৰলৈ আহি পেলাই খুব উৎফুল্লিত হৈ উঠিছোঁ। ইমান দিনে বাহিৰৰ পৰা ছাপোৰ্ট দি আছিলোঁ, গতিকে আজি ভিতৰলৈ আহি পেলাই মই ভাবিছোঁ এজন দলৰ সাধাৰণ কৰ্মী হিচাপে জইন কৰি পেলাই মই দলটোৰ যি আদৰ্শ, সেই আদৰ্শ আগত লৈ পেলাই আগবাঢ়ি যাম বুলি ভাবিছোঁ। বিশেষকৈ সর্বানন্দ সোণোৱালদেৱ অসম ৰাজ্যিক বিজেপিৰ সভাপতি হোৱাৰ পাছত বিভিন্ন ধৰণৰ নতুন মানুহ বা বেলেগ বেলেগ বিভাগৰ মানুহ আহি অসম বিজেপিত যোগদান কৰিছে। সর্বানন্দ সোণোৱালৰ কিবা এই ক্ষেত্ৰত আপোনাৰ ওপৰত কিবা হেৰি আছে নেকি, যিহেতু আপুনিও ডিব্ৰুগড়ৰ, সর্বানন্দ সোণোৱাল ডিব্ৰুগড়? তাৰমানে আচলতে কথাটো তেনেকৈ কেটেগৰাইজ কৰিব নোৱাৰি। সর্বাদা ছাত্ৰনেতা হিচাপে যেতিয়া আছিলে, সর্বাদা মোৰ খুব প্ৰিয় আছিলে। এইটো কাৰণে নহয় যে তেখেত সোণোৱাল বা ময়ো সোণোৱাল, এইটো কাৰণে নহয়, তেখেত জনতাৰ মানুহ আছিলে। তেতিয়াও আমি তেতিয়াও তেখেতৰ আমি যেতিয়া ভাষণ শুনিছিলোঁ তেতিয়া আমাৰ খুব ভাল লাগিছিলে সেই সময়ত। তাৰপিছত সর্বাদা যেতিয়া আমাৰ দললৈ আহিলে, বিজেপিৰ দললৈ আহিলে, গতিকে এটা নতুন মাত্ৰা তেওঁ দিলে বিজেপিৰ দলটোক, আৰু অসমীয়া, অসমৰ খিলঞ্জীয়া মানুহ হিচাপে, ভূমিপুত্ৰ হিচাপে তেখেতক বিজেপি যি ধৰণে মানে আদৰ উলাহেৰে আঁকোৱালি ল'লে, সেইটো কাৰণে মই ভাবোঁ অসমৰ গোটেই জনসাধাৰণে মানে দলটোকো ভাল পাইছে, আৰু সর্বাদাই নিজে আগত থাকি পেলাই দলটোক লৈ গৈছে। আৰু লগতে বিজেপিৰ আমাৰ যিসকল ৰাজ্যিক নেতৃবৃন্দ বা আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত যিসকল নেতৃবৃন্দ আছে, তেওঁলোক বয়োজ্যেষ্ঠসকল, তেওঁলোকে নিজৰ অভিজ্ঞতাৰে এই দলটোক বহুখিনি আগুৱাই নিছে আৰু আগুৱাই লৈ গৈ আছে। গতিকে মই এজন সৈনিক হিচাপে পিছে পিছে আছোঁ এতিয়া। সোণোৱাল, মই এটা কথা সুধিব বিচাৰিম। আপুনি যোগদান কৰাৰ মুহূৰ্তত এটা গীত গাইছিলে, আহি এই ক্ষেত্ৰত আপুনি বেছি আৱেগিক হৈ পৰিছিল নে পৰিছে নেকি বাৰু নহয়, আৱেগটোতো থাকিবই লাগিব। ইমোশ্যনেলি, ইমোশ্যনেল মটিভেশ্যনটো নাথাকিলে তেনেকৈ গান গাব নোৱাৰি। যিহেতু মই এজন সংগীত শিল্পী, গতিকে মই যি কামেই নকৰোঁ, গতিকে মোৰ তাৰমানে ইম'শ্যনেল মটিভেশ্যনটো সদায় থাকিবই লাগে। মোৰ মই যিটো নিজে ফিল কৰোঁ, আৰু দলত যোগদান দিয়াৰ যদি মোৰ যদি ইম'শ্যনেল মটিভেশ্যনটো নাথাকিলেহেঁতেন, মই তাৰমানে নিজকে ফাঁকি দিয়া হ'লহেঁতেন। গতিকে সেইফালৰ পৰা মই আৱেগিক হৈছোঁ চাগে, আৰু যদি কিবা কৰিব পাৰোঁ দলৰ কাৰণে তেতিয়া আৰু বেছি আৱেগিক হ'ম, আশা কৰিছোঁ তাকে হওক বুলি আৰু। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।